নৰ প্ৰলয়ংকাৰী ৰূপ ধাৰণ কৰিব পাৰে ব্ৰহ্মপুত্ৰই। চীনত প্ৰচুৰ বৰষুণ হোৱাৰ বাবে ভয়াৱহ ৰূপত বৃদ্ধি পাইছে চীনৰ চাংপু নদীৰ জলপৃষ্ঠ। চাংপু নদীৰ বিভিন্ন বান্ধেৰে এৰি দিয়া হৈছে 9020 কিউমেক পানী। বিগত 50 বছৰৰ ভিতৰত সৰ্বাধিক পানী এৰিছে চুবুৰীয়া ৰাষ্ট্ৰ চীনে। চাংপু নদীৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলত অৰুণাচল অসমত বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ। অৰুণাচলত জাৰি কৰা হৈছে হাই এলাৰ্ট। চিয়াঙত মাছ ধৰা, নাও চলোৱা, গা ধোৱাত বাধা আৰোপ কৰিছে প্ৰশাসনে। পূব চিয়াং জিলাৰ উপায়ুক্ত টি টটাকে জাৰি কৰিছে এই নিষেধাজ্ঞা। লগতে চিয়াঙৰ দুয়োপাৰে বসবাস কৰা লোকসকলকো সতৰ্ক হৈ থাকিবলৈ নিৰ্দেশ দিছে প্ৰশাসনে। চাংপু নদীত পানী লেভেলটো বাঢ়িছে, তাত বিকজ অফ হাই ৰেইনফল ইন দ্য কেচমেণ্ট এৰিয়াজ অফ দ্য ৰিভাৰ। চ' ৰাতিৰ পৰা আমি প্ৰিপেৰেশ্যনছটো ষ্টাৰ্ট কৰিছোঁ, বিকজ যিহেতু যদি তাৰপৰা কিবা পানীটো এৰি দিয়ে বা বিকজ অফ হাই লেভেল কিবা ফ্লাশ ফ্লাড যদি হয়, চ' সেইকাৰণে আমি মানুহৰ যি ল' লাইং এৰিয়াছ হওক আছে তেওঁলোকক অকণমান চেফ এৰিয়াছক আমি লৈ আনিব লাগে। সেইকাৰণে ৰাতিৰ পৰা আমি তেওঁলোক অকণমান ৰেডি কৰি আছোঁ। এতিয়ালৈকে কিন্তু আমি এভিকশ্যনটো আৰম্ভ নাই কৰা, মানুহ মাত্ৰ আমি আনাউন্সমেণ্টছ দিছোঁ যাতে মানুহে ৰেডি হৈ লওক। আৰু আমি আপাৰ চিয়াং ডিষ্ট্ৰিক্ট এণ্ড অলছ' ইষ্ট চিয়াং ডিষ্ট্ৰিক্টছ ডি চি আৰু এছ পিৰ লগত আমি টাচত আছোঁ। আৰু যিহেতু টুটিংগত পানীটো চিয়াং পানীটো এণ্টাৰ হয়, চ' টুটিংগত চিয়াং পানীৰ লেভেলছটো আমি মনিটৰ কৰি আছোঁ অলছ' এট ইংকিয়ং এণ্ড অলছ' এট চি ডাব্লিউ চি পাছিঘাট। অৱশ্যে ৰাজ্যক আতংকিত নহ'বলৈ আহ্বান জনাইছে জিলা উপায়ুক্তই। তিনিটাকৈ বৃহৎ নদী বান্ধৰ পানী চীনে এৰি দিয়াৰ খবৰ লাভ কৰাৰ লগে লগে তৎপৰ ধেমাজি জিলা প্ৰশাসন। ইতিমধ্যে চিয়াং নদীপৰীয়া ৰাইজক নদীৰ পৰা আঁতৰি থাকিবলৈ ভাৰতীয় দূতাবাসক চীন চৰকাৰে সষ্টম কৰি দিছে। জিলাখনৰ দুৰ্যোগ প্ৰশমন বিভাগৰ সৈতে আলোচনাত মিলিত হৈ তাৎক্ষণিক ব্যৱস্থা গ্ৰহণ কৰিব পৰাকৈ সাজু হ'বৰ বাবে দুৰ্যোগ ব্যৱস্থাপনা বিভাগক নিৰ্দেশ দিছে জিলা উপায়ুক্তই। বিভাগীয় উদ্ধাৰ কাৰ্যত ব্যৱহৃত হোৱা যন্ত্ৰপাতিসমূহ পৰীক্ষা কৰি সাজু কৰি ৰখাৰো নিৰ্দেশ জিলা উপায়ুক্তৰ। যিকোনো পৰিস্থিতিৰ বাবে প্ৰশাসন সাজু হৈ থকাৰ কথা প্ৰকাশ কৰি ৰিলিফ কেম্প পৰ্যন্ত সাজু কৰি ৰখাৰ কথা অৱগত কৰিছে সংবাদ মাধ্যমক। আমি পুৰা এন ডি আৰ এফ, এছ ডি আৰ এফ এণ্ড অল আৱাৰ ৰেভিনিউ মেচিনাৰী, ফিল্ড অফিচাৰ্ছ সকলোকে আমি অন হাই এলাৰ্ট আমি থৈছোঁ। ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বাঢ়িলেও অৱশ্যে এতিয়াও কাকো ভীতিগ্ৰস্ত নহবলৈ আহ্বান কৰিছে জিলা প্ৰশাসনে। ইপিনে ডিব্ৰুগড়তো ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পাইছে। বুধবাৰে ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ আছিল 105.17 চেণ্টিমিটাৰ। বৃহস্পতিবাৰে ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ আছিল 105.25 চেণ্টিমিটাৰ। এই পৰ্যন্ত কোনো বান হোৱা নাই যদিও চিয়াঙৰ জলপৃষ্ঠ বৃদ্ধিয়ে চিন্তিত কৰি তুলিছে অৰুণাচল আৰু অসমক। ধেমাজিৰ পৰা মন বিকাশ বুঢ়াগোহাঁই আৰু ডিব্ৰুগড়ৰ পৰা টমাছ বুঢ়াগোহাঁইৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম।